মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি আলোচনা কৰিবলৈ লোৱা পাঠটো হৈছে বিএছ 6 সেমৰ পিডব্লিউডিজি আমাৰ ইউনিট 4 ইউনিট 4 আছে আমাৰ এছটিএমএল এছটিএমএলৰ সম্পূৰ্ণ নাম হৈছে হাইপাৰটেক্সট মাৰ্কআপ ল্যাংগুৱেজ এছটিএমএল আমি ব্যৱহাৰ কৰো ৱেব পেজ ক্ৰিয়েট কৰিবৰ কাৰণে ৱেব পেজ হৈছে ইণ্টাৰনেটৰ এটা পেজ যাক আমি ৱেব ব্ৰাউজাৰ সহায়ে চাওঁ ৱেব ব্ৰাউজাৰ হৈছে এটা সফটৱেৰ ইণ্টাৰনেটৰ পেজবোৰ চাবৰ কাৰণে যিটো সফটৱেৰ ব্যৱহাৰ কৰা সেইটোকে আমি ৱেব ব্ৰাউজাৰ কওঁ ফৰ এক্সাম্পল আমি ক'ব পাৰোঁ গুগল ক্ৰম মজিলা ফায়াৰফক্স ইণ্টাৰনেট এক্সপ্ল'ৰাৰ ইত্যাদি ৱেবছাইট হৈছে ৱেব পেজবিলাকৰ সমষ্টি আমি ৱেবছাইট বুলি কওঁ আৰু যাক আমি লিংক কৰা হয় ইখন পেজৰ লগত ইখন পেজ লিংক কৰা হয় এই লিংকটোক আমি হাইপাৰলিংক বুলি কওঁ HTML প্ৰথমতে ডেভেলপ কৰিছিল টিম বাৰ্নাৰ্ডি 1990 চনত তাৰপিছত বহুত ভাৰ্চন আহিছিল তাৰে কেইটামান মেজৰ ভাৰ্চনৰ বিষয়ে মই ইয়াত উল্লেখ কৰিছোঁ HTML 2.0 1995ত HTML 3.2 1997ত HTML 4.01 1999ত আৰু HTML 5 2014ত আমি শিকিম HTML 5 HTML আমাৰ এডিটৰ মানে আমি HTML পেজ এখন ক্ৰিয়েট কৰিবৰ কাৰণে যিটো ছফ্টৱেৰ ব্যৱহাৰ কৰিম সেইটোকে আমি HTML এডিটৰ বুলি কওঁ HTML এডিটৰ কেইটামান নাম হৈছে নোটপেড যাক আমি উইণ্ডজৰ যিকোনো ভাৰ্চনত আমি পাওঁ নোটপেড আমি নেটৰ পৰা কিছুমান HTML এডিটৰ ডাউনলোড কৰি ল'ব পাৰোঁ তাৰ ভিতৰত নোটপেড প্লাছ প্লাছ ভিজুৱেল ষ্টুডিঅ' কোড ইত্যাদি মই গোটেইকেইটাতে কি ধৰণে আমাৰ নোট আমাৰ HTML পেজখন কেনে ক্ৰিয়েট কৰা হয় এইটাৰ বিষয়ে তোমালোকক বহলাই দেখুৱাম HTML বেচিক ষ্ট্ৰাকচাৰ HTML বেচিক ষ্ট্ৰাকচাৰ মই ইয়াত কেইটামান আলোচনা কৰা হৈছে দেখুৱাই দিছোঁ তোমালোকক HTML প্ৰথমতে আমি আৰম্ভ কৰিছোঁ ডক টাইপ HTML যিটো HTML 5ত আমি আমাৰ ব্ৰাউজাৰ কোৱা হয় যে এইটো আমি HTML 5ৰ ডকুমেণ্ট বনাইছোঁ গতিকে ইয়াত ডিক্লেৰেশ্যন টাইপটো আমি HTML ডক টাইপ HTML বুলি লিখোঁ তাৰপৰা আমি HTML টেগ আৰম্ভ কৰিছোঁ HTML টেগ ইয়াত আৰম্ভ হৈছে দেখিছা তোমালোকে HTML টেগ আৰু একেবাৰে শেষত আমি HTML টেগটো ক্লজ কৰিছোঁ ক্লজ কৰিবৰ আগতে আমি ইয়াত বেক শ্লেচ এডাল দিয়া হৈছে আমি টেগটো ইয়াত আমাৰ ক্লজ বুজাইছে ইয়াত ঠিক তেনেধৰণে HTMLৰ পিছত আমি হেড ছেকশ্যন আৰম্ভ কৰিছোঁ হেড ছেকশ্যনত আমাৰ কি হৈছে হেড ছেকশ্যনৰ আৰম্ভ হৈছে ক্লজ হৈছে তাৰ মাজতে আকৌ আমি টাইটেল আৰম্ভ কৰিছোঁ টাইটেল আৰম্ভ হৈছে টাইটেল ক্লজ হৈছে এই টাইটেলটো যিখিনি আমাৰ টাইটেল হিয়াৰ বুলি লিখিছোঁ টাইটেলটো ক'ত ডিছপ্লে হ'ব টাইটেল হ'ব আমাৰ ডিছপ্লে হ'ব টাইটেল বাৰত যিটো আমাৰ ৱেব ব্ৰাউজাৰ টাইটেল বাৰ থাকে ওপৰত টেবত আমাৰ টেব বা ওপৰ টাইটেল বাৰত এইটো ডিছপ্লে হ'ব বা আমি গুগলত যেতিয়া আমি চাৰ্চ কৰোঁ বা যিকোনো চাৰ্চ ইঞ্জিনত চাৰ্চ কৰোঁ চাৰ্চ কৰোঁতে আমাৰ পেজখনৰ ইনফৰ্মেশ্যনটো দেখুৱাৰ আগতে ব্লু কালাৰ এটা লাইন আহে যে এই টাইটেলত যিটো লিখা হয় সেই লাইনটোৱে আমাৰ আমাৰ চাৰ্চ ইঞ্জিনতো শ্ব' হয় বডি দেখিছা বডি আৰম্ভ কৰিছোঁ গোটেই পেজখনৰ ডিজাইনিঙৰ কামটো আমি বডিত কৰা হয় বডিত লিখিছোঁ ৱেব পেজ কণ্টেণ্ট গজিয়াৰ লিখিছোঁ মানে যিখিনি কণ্টেণ্ট আমি পেজখনত দেখি পাম এই গোটেইখিনি ডিজাইন আমাৰ এই বডিৰ ভিতৰতে কৰা হয় বডি আৰম্ভ হৈছে আৰু বডি ক্লজ হৈছে এতিয়া আমি এখন পেজ কেনে ক্ৰিয়েট কৰা হয় প্ৰথমতে মই নোটপেডত দেখুৱাম বাকীকেইটা ভিডিঅ'ত আমি আকৌ পিছত দেখুৱাম আমি প্ৰথম নোটপেডখন অ'পেন কৰিবৰ কাৰণে ইয়াত চাৰ্চত গৈ পিনি আমি নোটপেড বুলি লিখি লৈ যাব এন অ' টি নোটপেড লিখাৰ লগে লগে ইয়াত আহিয়ে যাব ইয়াত ক্লিক কৰিম প্ৰথমতে আমি ইয়াত লিখিছোঁ আমি ইয়াত লিখিম ডক টাইপ দেখিছা এক্সক্লেমেশ্যন চাইনডাল দিম ডি অ' চি টি ৱাই টি ই এইচ টি এম এল কেপিটেল টাইপ লিখিছোঁ বা স্মল টাইপ লিখিছোঁ কোনো হেৰি নাই কাৰণ এইচ টি এম এল আমাৰ কেছ চেঞ্চিটিভ নহয় আমি তাৰপিছত লিখিম ইয়াত এইচ টি এম এল তাৰপৰা ইয়াত লিখিম আমাৰ হেড হেডৰ ভিতৰত আৰু কি থাকিব টাইটেল টাইটেল লিখিছোঁ টি আই টি এল ই টাইটেল যেতিয়া আমি কেপিটেল আৰম্ভ কৰিছোঁ কোনো কথা নাই বাৰু ইয়াত লিখিছোঁ মাই ফাৰ্ষ্ট
web page aru title to ami close korchu angle bracket disu backslash disu tarpor title likhisu enter marilu ami head to get close kori eta body part body arambho korim enter marilu body jikon ami eta likhiba paru matre paragraph eta paragraph banaisu paragraph likhisu hello friends we learn html aru ma paragraph to add close korisu taba body to close korisu taba ami html tag close korim ekhini type korar bisoy ami এখন কেনেকে সেভ করিম আর কি দরে এক্সিকিউট করা হয় এটা দেখাই আছে প্রথমতে আমি ফাইলত ক্লিক কইলো সেভ এজ ক্লিক করিম সেভ এজ ডায়লগ বক্স আইছে আমি প্রথমতে আমি এই পেজটো কোত সেভ করিম সেভ করিব কারণে আমি প্রথমতে ডেসটিনেশনটো জানি লব লাগিব যিকোন আমাৰ কম্পিউটার সি ড্রাইভ ডি ড্রাইভ মুৰিয়া সি ই এফ আছে মানে অলপ ব্লেক কে থাকিব পাৰে কোনো কথা নাই আমি প্রথমতে যিকোনো এটা ড্রাইভ লব পাৰো বা ডেস্কটপত লব পাৰো মই প্রথমে বেকআপ বুলি যিটো ডিৰেক্টৰি আছে বা এই ড্রাইভটোতে আমি ক্লিক কৰিলো ক্লিক কৰাৰ পিছত আমি নিউ ফোল্ডাৰত যাম এই ফোল্ডাৰটোৰ নাম দিলো ওয়েব পেজ দিছো ওয়েব পেজ হল ইয়াত ডাবল ক্লিক কৰিম তাৰপিছত ফাইল নেম ফাইল নেম দিয়ার আগতে সেভ টাইপ এজ ইয়াত লিখা আছে যে এই সেভ টাইপ এজত ক্লিক করিম ইয়াত আমার ক্লিক করিম ক্লিক করি আমি অল ফাইল করিম অল ফাইল করার পিছত ইয়াত উপর ফাইলের নাম দিম হলো ওয়েব 1.html এক্সটেনশন আমার এইচটিএমএল ফাইলের এক্সটেনশন .html এটা দিব লাগিব ঠিক আছে দিয়ার পিছত আমি সেভত ক্লিক কইলো হল আমি কোড সেভ কইলো এখানে কথা মন রাখিব লাগিব এতিয়া আমি গোটেইখিনি মিনিমাইজ কৰিছো মিনিমাইজ কৰো আমি এতিয়া বেকআপ ড্রাইভত গলো বেকআপ ড্রাইভত আমাৰ কি কৰিছিলো ৱেবসাইটটো যেটো বনাইছিলো ৱেব পেজখন আমি ৱেব পেজ বুলি বনাইছিলো ফোল্ডাৰটো হয়নে আৰু এইটো আমি এতিয়া ডাবল ক্লিক কৰিলে ইন্টাৰনেট এক্সপ্লোৰাৰ খুল খাব বা আমি ৰাইট ক্লিক কৰি আমি প্রথম মই গুগল ক্রমত খুলিছো গুগল ক্রমত ক্লিক কৰি ওপেন কৰিলো আচ্ছা যিটো টাইটেল লিখিছিলো টাইটেল লিখাটো মাই ফার্স্ট ওয়েব পেজ ইয়া টাইটেল এ টেবত আহিছে মানে আৰু যিখিনি আমি বডি লিখিছিলো বডি লিখাখিনি আমাৰ এই হোৱাইট পেজ হোৱাইট হৈ গৈছে বুজি পালা এটা কি ধৰণে এখন ওয়েব পেজ ক্রিয়েট কৰা হয় আমি নেক্সট ভিডিওত আৰু বেলেগ বেলেগ টাই শিকিম কেতিয়ালৈকে আজিলৈ আহোঁ ধন্যবাদ।